দেউতা আৰু মা আপোনালোকে অহাৰ পৰা একোৱে খোৱা নাইকিয়া মই আপোনালোকৰ বাবে কিবা এটা বনাওঁগৈ এতিয়া লাল চাহ একাপকে খাই লওক আদা দি বনাই দিওঁ সোধাৰ কোনো প্ৰয়োজন নাই যোৱা বনাই আনা খাব দেউতাহঁতে নাখাওঁ একো খাবৰ মন নাই আমাৰ দেউতা খাবৰ মন নাই বুলি ক'লে নহ'ব নহয় আমি বৃদ্ধাশ্ৰমলৈ যাবলৈ ওলাইছিলোঁ তহঁতে কিয় ৰাস্তাৰ পৰা লৈ আহিলি আৰু এইজনীক কেনেকৈ বিশ্বাস কৰোঁ সেইজনীয়েতো এবাৰ আমাক বিষুৱাই মাৰিবলৈ ধৰিছিলে হা সৰু বোৱাৰী বুলি তাইক আমি বিশ্বাস কৰি তাইৰ হাতেৰে আমি কিবা খাব নোৱাৰোঁ নহয় মই এতিয়াও পৰিমৰা নাই তহঁতৰ অবিহনেও মই তোৰ মাৰক চম্ভালিব পাৰিম ইমান কষ্ট কৰি তুলি তালি ডাঙৰ দীঘল কৰিলে এজনী মাৰে তহঁতক আৰু এতিয়া নিজৰ ঘৰখনৰ পৰাই খেদি পঠিয়ালিহঁত পাখি গজিলে তহঁতৰ মই খেদি পঠিয়াইছো তোমালোকক তোৰনো কি পাৰ্থক্য ককাইৰে খেদি পঠিয়ালে যেনিবা তোৰোতো কোনো পাৰ্থক্য নাই তই ঘৈণীয়ৰ বাবে মা দেউতা গোটেই ঘৰখন এৰি গুচি অহা নাছিলেই দেউতা সেইবোৰ যোৱা কথা বাদ দিয়া মই আহিছিলোঁ মোৰ মানে সত্যৰ লগত তোমালোক সেই সময়ত অসত্য আছিলা তোমালোকে আজিও বুজা নাই তোমালোকৰ সৰু বোৱাৰীক হ'ব সেইবোৰ বাদ দিয়া সেতিয়া কিবা এটা খাই লোৱাচোন তোমালোকে যোৱা মমি কিবা এটা ৰান্ধা গৈ তই আমাক তোৰ শপত দিলি বাবেহে আমি তোৰ ঘৰলৈ আহিলোঁ আমি এইজনীৰ মুখ চাই একেখন ঘৰতে থকাৰ কোনো ইচ্ছা নাই সেইজনীয়ে মোৰ সৰু পোপাক মোৰ বুকুৰ মাজৰ পৰা কাঢ়ি আনিলে আমাক বিষ খুৱাই মাৰিবলৈ ধৰিলে সেইজনী বোৱাৰীও ভাল নাপালোঁ সেটা ল'ৰাইও আমাক নুবুজিলেও মা মই আপোনাৰ বুকুৰ মাজৰ পৰা আপোনাৰ ল'ৰাক কাঢ়ি অনা নাই মই পঠাই থাকোঁ আপোনাৰ ওচৰলৈ আপোনাৰ ল'ৰাক কিন্তু হ'ব সেইবোৰ বাদ দিয়া মমি যোৱা কিবা ৰান্ধাগৈ যোৱা খাব দেউতাহঁতে পাৰিলে খোৱাৰ বস্তুত বিহৰ পৰিমাণটো অলপ বেছিকৈ দিবা যাতে খোৱাৰ লগে লগে আমি দুয়োটা মৰি থাকোঁ দেউতা কিয় তেনেকৈ কৈছে বাৰু নাজানো আপোনালোকে কেতিয়া মোক বুজি পাব মই কেতিয়াও আপোনালোকক বিষ খুৱাই মাৰিব বিচৰা নাছিলোঁ আৰু এতিয়াও মই আপোনালোকৰ বাবে তেনেকুৱা একোৱেই নকৰোঁ যাৰ বাবে আপোনালোকৰ মৃত্যু হয় মই আপোনালোকক মৃত্যু হোৱাটো নিবিচাৰোঁ আপোনালোকৰ লগত ঘৰখন ভালদৰে সজাব বিচাৰোঁ আপোনালোক মোৰ বাবে শহুৰ শাহুৰ নহয় মোৰ মা দেউতা যোৱা সুতপৈ তুমি এই মা আৰু দেউতাৰ বাবে কিবা এটা বনাই আনাংগৈ যোৱা হ'ব মমি তুমি কণা কথাবোৰ নকৰিবা মই বনাই আনিছোঁ বাৰু আজি এসপ্তাহে মা আৰু দেউতাৰে মোৰ হাতেৰে একো এটাই খোৱা নাইকিয়া আৰু তাক লৈ মোৰ অভিযোগো নাই উৎপল কাৰণ তেখেতসকলে মোৰ হাতে খাব বিচৰা নাই নালাগে খাব তোমাৰ হাতেতো খাইছে এইখন ঘৰততো তেখেতসকলে কিবা এটা নহয় কিবা এটা খাইছে মোৰ আন এটা কথাতে মনটো একেবাৰে বেয়া লাগি আছে অ কি কথাত মমি মা আৰু দেউতা এইখন ঘৰত ভয়ে ভয়ে থাকে তুমি অফিচলৈ যোৱাৰ পিছত মা আৰু দেউতা ৰুমৰ ভিতৰতে সোমাই থাকে ভয় কৰে মোলৈ মই কিজানি তেখেতসকলক মাৰি পেলাওঁ সেই কথাটোৱে মোক বৰ দুখ দিয়ে মই মা দেউতাৰ ইমান বেয়া চিন্তা কেনেকৈ কৰিম বাৰু কেনেকৈ ভাবে মা দেউতাই তেনেকৈ মোলৈ কিয় ভয় কৰে বাৰু মা দেউতাৰ মনত তোমাৰ প্ৰতি সেই ভাৱটো নবৌৱে ভয় থৈছে গতিকে সেইবাবে মা দেউতাই এনেকুৱা বিহেভ কৰাটো স্বাভাৱিক তুমি এনে টেনচন নল'বা সময়ত সকলো ঠিক হৈ যাব কেতিয়া বুজিব মোক মা দেউতাই কেতিয়া আকৌ আঁকোৱালি ল'ব সৰু বোৱাৰী বুলি সেইদিন নহয় এদিন ভগৱানে চমৎকাৰ কৰিব আৰু সেইদিনাই তোমাক আঁকোৱালি ল'ব মা আৰু দেউতাই তোমাক ঘৰৰ সৰু বোৱাৰী আৰু মৰমৰ বোৱাৰী বুলি সেই দিনটো অতি সোনকালে আহক ভগৱানৰ ওচৰত তাকে প্ৰাৰ্থনা কৰিছো হয় মমি উৎপল এই মাতটোচোন বৌৰ মাতৰ দৰে লাগিছে মানে আমাৰ নবৌৰ মাতৰ দৰে লাগিছে চোন এৰা নবৌৰ মাতৰ দৰে লাগিছে চোন মা দেউতা মমি উৎপল মমি অঁ গৈছো ব'লা উৎপল নবৌ কিবা বিপদত পৰিছে ব'লা না উৎপল এইবোৰ কিবা চক্ৰান্ত নহয়তো নবৌৰ এই সময়ত সেইবোৰ ভবাৰ সময় নহয় এই সময়ত আমাৰ ঘৰলৈ নবৌ আহি এনেদৰে চিঞৰিছে ইয়াত কিবা এটা ৰহস্য আছে ব'লা না আমি বাহিৰত যাওঁ আহা উৎপল ঠিক আছে ব'লা দাদা আপুনি এনেকৈ নবৌক গতা মাৰি দিছে যে চাওঁ নবৌ উঠকচোন আপুনি নুঠাবা মমি এইজনী তলতে পৰি থাকিব দিয়া মা দেউতা তোমালোকে মোৰ অবিহনে সেইখন ঘৰ ত্যাগ কৰি গুচি আহিলা যে হা মই অহালে এবাৰো ৰ'ব নোৱাৰিলা তয়ে চোন ডাঙৰ বোৱাৰীক কৈছিলি আমাক ঘৰখনৰ পৰা খেদি পঠিয়াবলৈ দেউতা তোমাৰ তোমাৰ ডাঙৰ ল'ৰাৰ ওপৰত সেইখনেই বিশ্বাস তুমি সৰুৰ পৰা তুলি তালি ডাঙৰ কৰা ডাঙৰ ল'ৰাৰ ওপৰত বিশ্বাস নাই নেকি মা বোপা সেই সময়ত আমাক যিবোৰ কথা শুনাইছে আমি সেইবোৰে সত্য বুলি ভাবিছো সেই সময়ত আৰু বেলেগ কথা ভাবিছো আৰু আমাৰ সময়েই নাছিল মা দেউতা তোমালোকৰ সংস্কাৰে নকয় আমি ইমান বেয়া হৈ যোৱাটো তোমালোকৰ সংস্কাৰত ডাঙৰ হৈছোঁ মা আমি কেনেকৈ এনেকুৱা মূৰ্খামি কৰিম শুনা
এইজনীয়ে সকলোবোৰ কৰিছে। আনকি মমিক আমাৰ ঘৰখনৰ পৰা খেদি পঠিওৱাৰ সকলো ষড়যন্ত্ৰ এইজনীয়ে কৰিছে। কি? আজি ঘৰত আহি যেতিয়া মই তোমালোকক নেদেখোঁ, তাই সুধিলত তাই কৈছে তোমালোকে বোলে ঘৰেৰে সৰু ল'ৰাৰ লগত থাকিবলৈ গুচি আহিছা। কিন্তু মোৰ তেতিয়া সন্দেহ হ'ল। তাৰপিছত আমাৰ মাইনাজনীয়ে আমাৰ ছোৱালীজনীয়ে মোক সকলোবোৰ সঁচা কথা ক'লে, কিদৰে তোমালোকক অপমান কৰি ঘৰখনৰ পৰা এই খেদি পঠিয়াইছিলে। সেই অকণমানি ছোৱালীজনীয়ে সকলো দেখি শুনি আছিল। তাই মোক আজি সকলো কথা ক'লে। আৰু যেতিয়াই এইজনীক মই মোৰ জীৱনৰ পৰাই খেদি পঠিয়াম বুলি ক'লোঁ, ঘৰখনৰ পৰাই খেদি পঠিয়াম বুলি ক'লোঁ, তেতিয়া তাই সকলোবোৰ সঁচা কথা সৈকাহি দিলে। এতিয়া আহিছে তোমালোকৰ ওচৰত ক্ষমা খুজিবলৈ। মমি, পাৰিলে তুমি মোক ক্ষমা কৰি দিয়া। এইজনীৰ কথাৰ বাবে তুমি আমাৰ ঘৰখনৰ মৰমৰ বোৱাৰী হৈও ঘৰখন এৰি গুচি আহিবলগীয়া হ'ল। মা দেউতাই তোমালোকক ভুল বুজিলে, তোমাক ভুল বুজিলে মা দেউতাই মমি। এইজনীৰ বাবেই সকলোবোৰ। এইজনীয়ে মিছামিছি ভিডিঅ' বনাই মা দেউতাক দেখাইছিল। কি? ভিডিঅ'টোত দেখাবোৰ মিছা আছিল নেকি? মিছা আছিল দেউতা, মইচোন তোমালোকক তেতিয়াই বুজাব বিচাৰিছিলোঁ, তোমালোকেহে বুজি নাপালা। মমিয়ে তেনেকুৱা কেতিয়াও কৰিব নোৱাৰে, মমিয়ে তোমালোকক বহুত শ্ৰদ্ধা কৰে। আনকি মমিয়ে তোমালোকৰ লগত থাকোঁতে ঘৰৰ মানুহে মিতি নকৰিলে বাবে এতিয়া ঘৰৰ মানুহৰ লগতো তাই মিতি হ'ব বিচৰা নাই। আমি সকলোবোৰ কথা জানো, কিন্তু আমাৰ হাতত প্ৰমাণ নাছিল বাবে আমি ঘৰখন এৰি থৈ আহিবলগীয়া হ'ল। আজি সকলোবোৰ সঁচা কথা ক্ষমাৰ যোগ্য নহয়। আজি ঘিণ লাগিছে মই তোক যে বিয়া পাতি মোৰ পত্নী কৰি ৰাখিছো। ৰবচোন দাদা, নব, তুমি ইমান তললৈ নামিবা বুলি ভবা নাছিলো, ইমান তললৈ গুচি গলা তুমি। চিহ, আজি সঁচাকৈ দাদাই কোৱাৰ দৰে মোৰো ঘিণ লাগিছে তোমাক নব বুলি ক'বলৈ। হয় বোৱাৰী, তোমাক ডাঙৰ বোৱাৰী বুলি বহুত মৰম কৰিছিলো, কিন্তু তুমি এইবোৰ কিয় কৰিলা? ইয়াৰ কাৰণ কি? প্ৰথমতে তোমাক বেয়াই পাইছিলো অকল ৰুমটোতে সোমাই থকা। তাৰপিছত সৰু বোৱাৰীয়ে আমাক ইমানখিনি মৰম কৰাৰ পিছত তাইক আঁকোৱালি লৈছিলো, সেয়া সহ্য নহৈ তুমি সৰু বোৱাৰীৰ ওপৰত মিছা চক্ৰান্ত কৰিলা। মোক সকলো ক্ষমা কৰি দিয়ক, সৰু বোৱাৰীক বৰকৈ আপোনালোকে মৰম কৰা দেখি মোৰ হিংসা উপজিছিল, সেইবাবেহে মই এইবোৰ কৰিলোঁ। মা দেউতাৰ লগত কিয় কৰিলি? মা দেউতাৰ লগত এনেকুৱা কিয় কৰিলি? কিয় ঘৰৰ পৰা খেদি পঠিয়ালি? অকলে থাকিম বুলি ভাবিছিলি মোৰ লগত সুখত? মই মা দেউতাক এৰি ঘৰখনৰ মানুহবোৰ এৰি তোৰ লগত অকলে সুখত থাকিম বুলি ভাবিছিলি তই? ভাবিছিলো, সেয়া মোৰ ডাঙৰ ভুল হ'ল, মোক ক্ষমা কৰি দিয়া। চি, তোক ক্ষমা কৰিম মই? তুমি ক্ষমাৰ যোগ্য নহয় ডাঙৰ বোৱাৰী। তোমাক কোনে ক্ষমা কৰিব পাৰিব ডাঙৰ বোৱাৰী? চিহ, নব, চিহ, তুমি বহুত তললৈ নামিলা। ৰবচোন সকলোবোৰ, এনেকৈ মানুহজনীক চিঞৰ বাখৰ কৰি মানসিক কষ্ট দি থাকে নেকি বাৰু কোনোবাই? তুমি পাৰিবা মমি, সহজতে এজনীক ক্ষমা কৰি দিব, কিন্তু আমি নোৱাৰো। আমি এজনীক সহজতে ক্ষমা কৰিব নোৱাৰো। পাৰিব লাগিব, নিজৰ ঘৰখনৰ মানুহে ভুল কৰিলে ভুলটো শুধৰাই আঁকোৱালি ল'ব পাৰিব লাগিব। মোক ক্ষমা কৰি দিয়ক সকলোৱে, মমি তুমি মোক ক্ষমা কৰি দিয়া, মই বহুত ডাঙৰ ভুল কৰিলোঁ তোমাৰ লগতো। মই ভাবিছিলোঁ সকলোকে খেদি টকা পইচা সাঁচি ছোৱালীজনীৰ ভৱিষ্যতটো ৰঙীল কৰিম, কিন্তু আজি মোৰ সেই কণমানি ছোৱালীজনীয়ে প্ৰমাণ কৰি দিলে তাইক টকা পইচা সা সম্পত্তিৰ প্ৰয়োজন নাই, তাইক ককাক আইতাক খুৰাক খুৰীয়েকৰহে মৰমৰ প্ৰয়োজন, ঘৰখনৰ মানুহৰ মৰমৰ প্ৰয়োজন তাইক। মোক সকলোৱে ক্ষমা কৰি দিয়ক। উঠক বাইদেউ, আপোনাক সকলোৱে ক্ষমা কৰি দিব, ময়ো ক্ষমা কৰি দিলোঁ, এনেকৈ কানি কাটি নাথাকিব। আপুনি কথা দিয়ক, আপুনি আগলৈকে ঘৰখনত ভালদৰে থাকিব, আপোনাৰ মনৰ পৰা বেয়া ভাৱবোৰ আঁতৰাই পেলাব। মই সকলো বেয়া ভাৱ মনৰ পৰা আঁতৰাই পেলাইছোঁ, এতিয়া মোৰ ঘৰখনৰ মানুহবোৰে ক্ষমা কৰিব জানো। তুমি ক্ষমা কৰিবা, তুমি বহুত ধনী ঘৰৰ ছোৱালী যদিও তোমাৰ অকণো অহংকাৰ নাই, তুমি মোক সহজে ক্ষমা কৰি দিবা, কিন্তু ঘৰখনৰ আন মানুহে জানো মোক ক্ষমা কৰিব মমি? যেতিয়া মমিৰ লগত হোৱা ইমান অন্যায়ৰে মমিয়ে ক্ষমা কৰি দিব পাৰিছে, আমিও তোমাক ক্ষমা কৰি দিছো, কিন্তু দুনাই যাতে এনেকুৱা ভুল কাহানিও নকৰা। সেইটোৱে হয় নব, কেতিয়াও যাতে আকৌ একেবোৰ ভুলকে নকৰে। ঘৰখনৰ সকলোৱে ক্ষমা কৰি দিছে যেতিয়া, ময়ো ক্ষমা কৰি দিছোঁ।